অ নিলি ভণ্টি, এইবাৰ পূজা পালেহিয়ে নহয়, তুমি কি কি ল'বা? অ মিলিবা, বহুত বস্তু ল'ম মই এইবাৰ পূজাত। বেলুন ল'ম, পুতলা ল'ম, হুইচেল ল'ম, প্লেন ল'ম, আৰু বহুত কিবা কিবি ল'ম। তোমালোক দুজনী পুৰা খেলাত ব্যস্ত হৈ আছা মানে। অ মা, অলপ পঢ়িলোঁ নহয়, এতিয়া অলপ খেলিছোঁ আকৌ ভণ্টিৰ লগত। মা, দেউতাক দেখা নাই যে, তেওঁ ক'লৈ গ'ল? দেউতা বোলে আজি মুৰ্গী এটা খাব মন গৈছে, তেওঁ মুৰ্গী এটা আনিব গৈছে। লোকেল মুৰ্গী এটা খাবলৈ মোৰো মন গৈ আছিল মা। হ'ব, দেউতাই আনিব নহয়, তোমালোকে খাব পাবাই। এতিয়া ব'লা, ভৰি হাতকেইটা ধুই অলপ পঢ়িব লাগে। হ'ব মা, ব'লা। কাষ্টমাৰ এটাও নাই, এনেকৈ বহি থাকিলে নহ'ব, বেলেগ ব্যৱস্থা এটা কৰিব লাগিব। অলপ এডভাৰটাইজে মাৰিব লাগিব নেকি, চিঞৰি চিঞৰি। কুকুৰা কুকুৰা লাগিব নেকি, কুকুৰা, গোটা মুৰ্গী গোটা মুৰ্গী, চব পাই যাব, আহি যাওক ৰাইজ। অঁ, সৌফালে মানুহ এজন আহিছে, সুধি চাওঁচোন। অ' ককা, কুকুৰা এটা লাগিব নেকি? বৰ ধুনীয়া ধুনীয়া কুকুৰা আহিছে। অ' বোপাই, মই কুকুৰা খাব নোৱাৰোঁ, অ' দাঁত এটাও নাই মোৰ, মই এই হাড় নাইকিয়া মাংসহে চুবাওঁ। অ' হয় নি ককা, হ'ব হ'ব, আজি যাতাটোৱে নহ'ব নিও, অলপ বহিয়ে লওঁ, কাষ্টমাৰ চাষ্টমাৰ নাই যেতিয়া। কাষ্টমাৰ নোহোৱাৰ কাৰণে ভালেই পাইছোঁ, নহ'লে আমাক নি পিনি একেবাৰে মাৰি মেলি কুটি বাচি একদম গৰম তেলত ভাজিব, ভাজি মেলি একাহি একাহি ডুবাব। মোক যদি নি কোনোবাই মাৰিব খোজে, মই তাৰ অৱস্থা বেয়া কৰি দিম, মই লাপেচা কুকুৰা নহয়তো। ঐ পুতু দোকানী, কুকুৰ এটা লাগিছিলে মোক। অ হিৰামন কাই, বৰ ধুনীয়া ধুনীয়া কুকুৰা আছে, লৈ যাওক এটা। বৰ বেলেগ বেলেগ কুকুৰা ৰাখিছা দেই। অ কাইদেউ, এইকেইটা আজি নতুনকৈ আহিছে মাৰ্কেটত। ইফালৰ চাইডৰ কুকুৰাটো বৰ বেলেগ কুকুৰা ৰাখিছা দেই, সি মানুহে খাবনে মানুহক খাবহি? সেইটো আমাৰ এই ফপাৰা ফাৰ্মৰ পৰা আনিছিলোঁ আকৌ। মই এইটোকে লৈ যাওঁ। অ লৈ যাওক লৈ যাওক কাইদেউ। পিছে পুতু, আজি পইচাটো দিব নোৱাৰিম, দুটকামান কমি আছে, মই কাইলৈ বেংকৰ পৰা পইচা উলিয়াই আনি তোক দিম দেই। আজি যাতাটোৱে হোৱা নাছিল কাইদেউ, তথাপি নাই যেতিয়া লৈ যাওক আৰু, কিবা এটা দি থৈ যাব অলপ পাছত আহি। হ'ব দিয়া, মই অলপ পাছত আহি কিবা এটা দি যাম। হ'ব দিয়ক কাইদেউ। মানুহবোৰ কেনেকুৱা, দিনৰ দিনটো কাষ্টমাৰ কাষ্টমাৰ কৰি পিনি চিঞৰি আছোঁ, আহি আকৌ বাকীহে লৈ গৈছে, কি যে হ'ব। এইবা ক'ত আছা তোমালোক, ইমান ধুনীয়া কুকুৰা এটা আনিছোঁ চোৱাহি। বৰ ধুনীয়া কুকুৰা দেই, ইয়াক আজি খাই বিৰাট মজা লাগিব। পালাহি যেতিয়া সোনকালে গৈ পিনি ঠিক ঠাক কৰাগৈ এতিয়া কুকুৰাটো, ইহঁতৰ ভোক লাগিছে কৈ আছে। হ'ব দিয়া তেন্তে, মই ভিতৰত গৈ ঠিক ঠাক কৰোঁগৈ আৰু। ইয়াক কাটি বাচি ঠিক কৰিব লাগে সোনকালে। দাখন ক'ত থ'লে জানো? এইটো চান্সতে ইয়াক এসেকা দিলো নেকি, ভালকৈ ডিঙি চেপা এটাকে দিওঁ। মোৰ ডিঙিত কিহেবা এটা ধৰা যেন লাগিছে, যে কি বস্তু এইটো? কুকুৰা খাওঁ, মই সাধাৰণ কুকুৰা বুলি ভাবিছো নি তই মোক? ডিঙিৰ পৰা এৰ, তই কি বস্তু হয়, তই ভূত নে কুকুৰা? মই ভূত কুকুৰা, খালেও মোক এইটো খালেও, পলাও পলাও পলাও। কুকুৰা খোৱা সুৰ মজাটো দি দিলোঁ ভালকৈ, এতিয়া মই ইয়াৰ পৰা গুচি যোৱাই ভাল, নহ'লে মানুহ আহি আকৌ মোক মাৰিবলৈ চেষ্টা কৰিব। সেইটো কুকুৰা নাছিল বুইছা, সেইটো ভূতহে আছিল, মোক ধৰি পিছফালৰ পৰা এনেকুৱাকৈ ডিঙিটো চেপা দিলে মই মৰিলোহেঁতেন আজি। কি, সেইটো কুকুৰা নহয় ভূত আছিল, ক'ৰ পৰা আনিছিল আপুনি? সেই পুতু দোকানীৰ পৰা আনিছিলোঁ, সেইটোৱে মোক কি কুকুৰা দিলে, মই এতিয়া গৈ তাক ঘমকি দি আহোঁ। দেউতাৰ অৱস্থাটো কেনেকুৱা হ'লো, আজিকালি কি আচৰিত বস্তু ওলাইছে। আরে কুকুরা কুকুরা, আহি যাওক রাইজ, কুকুরা লৈ যাওক, গোটা মুরগি কটা মুরগি। ওই পুতু দোকানি, পুতু দোকানি, ও কেন, আপনার কি হল, মুখন দেখে কুড়া পড়ে আছে? কি কুকুরা বিক্রি করে জিলা কুকুরা নিলু, এটা ভূত লগা কুকুরা, মোর ডিঙি কাটি মারিব খুঁজেছিল মোক, কুকুরা খাবলে নিলু, মুখে খালে ইতেন দিয়ে আজি। কি আছে কথা কইছে কাইদো, আজি কুকুরা তোর দোকানে কুকুরা মুখে কেউ নাখাই। বড় সাংঘাতিক কথা হয়ে গেল দেই, এইটো এনেকুৱা ধরনের কুকুরাও আছিল নে, ভাল মুখ ডিঙি চাপিনে মারিলে দেই, যি দেখিছে কুকুরা ব্যবসায় এড়িবই লাগিব আৰু। হেল্ল' বন্ধুসকল, কুকুৰা খাবলৈ নিয়া আমাৰ কাইদেউ কি অৱস্থা হ'ল দেখিলেই নহয়, একদম ভোক লগা কুকুৰাহে আছিল। যদি ভিডিঅ'টো চাই ভাল পালে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব।